নিশ্চয়কৈ অসমৰ উৰ্বৰা সংস্কৃতিৰ পথাৰখনতে গোৰ্খা সম্প্ৰদায়ৰ লোকসকলৰ যথেষ্ট ভূমিকা আছে। নেপালী ভাষী গোৰ্খা সম্প্ৰদায়ৰ লোকসকলে অসমৰ সংস্কৃতিৰ পথাৰখনলৈ যথেষ্ট অৰিহণা আগবঢ়াই আহিছে আৰু এইসকল লোকৰ অন্যতম এক উৎসৱ হৈছে ভাই ফুটা উৎসৱ। আৰু এই উৎসৱক আচলতে তিহাৰ বুলি কোৱা হয়। আৰু এই উৎসৱ কৃষ্ণপক্ষৰ শৰতৰ কৃষ্ণপক্ষৰ ত্ৰয়োদশীত আৰম্ভ হয় আৰু পাঁচদিনীয়া এই যি উৎসৱৰ নিয়ম, সেই নিয়ম কৃষ্ণপক্ষৰ দ্বিতীয়াৰ দিনা সামৰণি পৰে আৰু যাক আচলতে ভাই ফুটা বুলি অসমীয়া সমাজ ব্যৱস্থাত গোৰ্খা সম্প্ৰদায়ৰ লোকসকলৰ মাজত আজিও প্ৰচলিত হৈ আহিছে। আৰু এই যি পৰম্পৰা, এই আচলতে ভাতৃ দ্বিতীয়া অথবা ভাই ফুটাৰ বহু পৰম্পৰা আছে আৰু এই পৰম্পৰাখিনিৰ অন্তৰালত আছে ভাতৃত্ববোধ, সমন্বয়, এনে বহু কথা জড়িত হৈ থাকে। যিহেতু মই পূৰ্বতে এটা কথা উল্লেখ কৰিছোঁ, শুক্লপক্ষৰ কৃষ্ণপক্ষৰ ত্ৰয়োদশীত যিহেতু আৰম্ভ হয় তিহাৰ উৎসৱ, আৰু এই উৎসৱৰ প্ৰথম দিনটোতেই আচলতে ইয়াত বহু লোকাচাৰ জড়িত হৈ আছে। প্ৰাচীন ভাৰতৰ বহু আচলতে আখ্যান জড়িত হৈ আছে। যিহেতু দানবীৰ বলি যেতিয়া দেৱতাসকলৰ অনুৰোধত বিষ্ণুৰ বামুণ অৱতাৰ ধৰি যেতিয়া তেওঁক পাতাললৈ তেওঁক চালনা কৰি পঠিয়াই দিয়া হৈছিল, আৰু তাৰপিছত গোৰ্খা সম্প্ৰদায়ৰ লোকসকলৰ মাজত এই বিশ্বাস আছে যে এই পাঁচোটা দিনৰ বাবে বলি পৃথিৱীলৈ আহে আৰু পৃথিৱীৰ খবৰ লয় বুলি তেওঁলোকৰ মাজত বিশ্বাস আছে। আৰু এই গোটেই উৎসৱটো যে বিহু উৎসৱ, আমাৰ বাপতিসাহোন বিহুৰ দৰেই, অসমীয়া সমাজৰ বাপতিসাহোন বিহুৰ দৰেই এই উৎসৱো কিন্তু প্ৰকৃতিৰ লগত জড়িত, প্ৰকৃতিৰ লগতে এই উৎসৱৰ সম্পৃক্ত হৈ আছে। আৰু ভাতৃদ্বিতীয়া বুলি ক'লে এনেধৰণে বহু নিয়ম কৰি নিজৰ ভাতৃক ভগ্নীয়ে আহি ইয়াতে তেওঁলোকে ঊৰ্ধ্বমুখী, কপালত ঊৰ্ধ্বমুখী ফোঁট পিন্ধাই, তেওঁলোকে নাৰ্জী ফুলৰ মালা পিন্ধাই আৰু ইয়াতে মিঠা আহাৰ তেওঁক পৰিৱেশন কৰে, ভাতৃক খুৱাই। আৰু ইয়াৰ জৰিয়তে ভাতৃৰ আচলতে দীৰ্ঘায়ু কামনা কৰা হয়। বহু আচলতে কথা জড়িত হৈ আছে। মই বাৰে বাৰে কৈছোঁ যে যিটো উৎসৱত গোৰ্খা সম্প্ৰদায়ৰ এই যি উৎসৱ, তেওঁলোকৰ প্ৰাণৰ উৎসৱ বুলি ক'ব পাৰি, এই উৎসৱত কিন্তু যি আচলতে ভাতৃত্ববোধ আৰু সমন্বয় খুব সুন্দৰকৈ জীয়াই আছে। মই অকণমান আহিছোঁ, যিহেতু মই দৃশ্য দেখুৱাইছোঁ, চাওক এনেধৰণে দুই জ্যেষ্ঠ ভগ্নী আৰু কনিষ্ঠ ভগ্নীয়ে ইতিমধ্যে যি তেওঁলোকৰ ভাই ফুটা উৎসৱৰ যি পৰ্ব, সেই পৰ্ব এনেধৰণে সমাপন কৰি সেৱা ধৰে, নিজৰ বায়েকক এনেধৰণে সেৱা ধৰে। আৰু বায়েকেও কিন্তু ভায়েকৰ দীৰ্ঘায়ু কামনা কৰে যে দীৰ্ঘদিন থাকক, সুস্থ হৈ থাকক, এনে বহু কথা আছে। তেওঁলোকৰ পৰ্বৰ মাজত যিহেতু আছোঁ, মই অকণমান তোমাৰ ওচৰলৈকে আহিছোঁ। প্ৰথমতে অতি হেঁপাহৰ ভাতৃদ্বিতীয়াৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু যদি পৰ্ব শেষ হৈছে অকণমান উঠি দিলে সুবিধা হ'ব। খুব এটা ভাল লগা উৎসৱ যিহেতু গোৰ্খাসকলৰ, কেনেকুৱা ধৰণে অকণমান যদি কোৱা হয়, পুৱাৰে পৰা অত্যন্ত ব্যস্ততাৰ মাজত এই অনুষ্ঠান হয়, কেনেকুৱা ধৰণে? প্ৰথমতে মই আপোনালোকৰ মাধ্যমৰ জৰিয়তে সমূহ অসমবাসী ৰাইজক দীপান্বিতাৰ লগতে আজি ভাতৃদ্বিতীয়া অৰ্থাৎ ভাই ফুটাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আচলতে আজি দিনটো আমাৰ, আপুনি ইতিমধ্যে সকলো কথা ক'লেই যে সমগ্ৰ গোটেই আমাৰ এই তিহাৰ উৎসৱৰ ওপৰত, গতিকে তিহাৰ পাঁচদিনীয়া কাৰ্যসূচী, আজি অন্তিমটো কাৰ্যসূচী আমাৰ ভাতৃদ্বিতীয়া, সমগ্ৰ অসমৰ লগতে বিভিন্ন প্ৰান্তত, দেশৰ বিভিন্ন প্ৰান্তত, লগতে আন্তঃৰাষ্ট্ৰীয় কিছুমান দেশতো, আন্তঃদেশতো আজি দিনটোত গোৰ্খা সম্প্ৰদায়ৰ লোকে ভাতৃদ্বিতীয়া উৎসৱ পালন কৰিছে। আজি এই দিনটোতে আচলতে নিজৰ বাই ভনীয়ে, নিজৰ ককাই ভাইক ফুটটো দিয়ে, আৰু দীঘলকৈ ফুট এটা দিয়ে, ঊৰ্ধ্বমুখী ফুট, আৰু দীঘলকৈ দিয়াৰ উদ্দেশ্য এটাই যে ফুটটো যিমানেই দীঘল হয় নিজৰ ভাই বা ককাই আয়ুটো সিমানেই দীঘলীয়া কামনা কৰে, নিজৰ দীৰ্ঘায়ু কামনা কৰি নিজৰ ককাই ভাইক ফুটটো দিয়ে, আৰু ভাই ককায়ো বাই ভনীক ফুট এটা দি আশীৰ্বাদ লয় আৰু উপহাৰ আদান প্ৰদান হয়।
মৰম স্নেহ জড়িত হৈ আছে বা অকণমান বাইদেউ আছে। বাইদেউ প্ৰথমতে শুভেচ্ছা জনাইছোঁ, যিহেতু ভাতৃ তৃতীয়া দ্বিতীয়া বুলি ক'লে ভৈলীৰ কথা আহে, হয়নে? খুব সুন্দৰকৈ সকলোৱে আপোনালোকে নিজৰ মাৰ ঘৰ ঘৰলৈ ককাই ভাই ঘৰখনলৈ আহি ভৈলীত অংশগ্ৰহণ কৰে, কেনেকুৱা লাগে? প্ৰথমে মই News18লৈ আমাৰ দেৱালীৰ শুভেচ্ছা যাচিলোঁ, আৰু আমাৰ সেইটো এতিয়া ভাইটিও কৈয়ে গ'ল আৰু আপোনালোকেতো সম্পূৰ্ণ গম পায় কেনেকুৱা পৰ্ব এইটো। আজি আমি লাষ্টত আহিলোঁ, এতিয়া আমাৰ নিয়মত সেইটো আৰু এটা আছে, হেৰি শাস্ত্ৰটো ভাগে ভাগে আৰু সেইটোত আছে, যম আহি যমুনা ভনীয়েকৰ ঘৰত থাকে পাঁচদিন, পাতি লৈ পিনে পাঁচদিন থাকি পাঁচদিনৰ দিনা যেতিয়া যোৱা দিনা আজিটো আজি পাঁচদিনৰ দিনা ভাই ভাতৃ দ্বিতীয়া দিনা মানে তেওঁ বিদায় লৈছিলে ভনীয়েকৰ পৰা, তেওঁ তিলক দি পিনে বিদায় দিছিলে, বিদায় দিছিলে, সেই তিলকটো আজিলৈকে পৰ্ব হিচাপে মানি আছো। আৰু আমাৰ সেইটো ভৈলী বুলি কয়, যিদিনা আমাৰ আঁউসি হয় দেৱালী, দেৱালী উৎসৱ মনা দিনা আমাৰ গোটেই মাইকী মানুহবোৰে বা ল'ৰা ছোৱালীবোৰে ভৈলী ঘৰে ঘৰে হুঁচৰি আপোনাৰ ওচৰলৈ আহিছোঁ। মই আপোনাৰ কথা নুসুধো যিহেতু আপোনাৰ ভাতৃও বহুত দূৰৰ পৰা আজি আহিছে, আপোনাৰ আশীৰ্বাদ ল'বলৈ আহিছে, হয়নে? মই আপোনাৰ পৰা একদম এফাকি ভৈলী ভৈলী এফাকি শুনিব বিচাৰিছোঁ। শুনিবলৈ খানা আউসি বার গাই তো ভৈল আমি তাই আকাশ নাম বলি রাজালে পঠাকা আউসি বার গাই তো ভৈল মালি বাছি গবলে লিপেউকি মালি বাছি পূজৌকি আউসি বার গাই তো ভৈল। খুব ধুনীয়াকৈ ভৈলী পৰিৱেশন কৰিছে। তোমাক ক'ত বিয়া দিয়া হৈছে যিহেতু এখন মাৰ ঘৰ? বোকাখাটৰ পৰা ইয়ালৈ আজি নিয়ম কৰিবৰ কাৰণে ভৈলী খুব ধুনীয়াকৈ গাই থকা আছিলে, অকণমান ফাঁকি গুণগুণাই দিলে ভাল লাগিব। আমি আয়ু ভৈলো খেলনালা